ড্ৰাইভাৰ যেন লাগছে তোৰ জাননে আজি বহুত দিনৰ মূৰত এটা ডেইলি ভ্লগ লৈ আহিছোঁ বহুত দিন হ'ল মই একচুৱেলি ইউটিউবত ভ্লগ বনোৱা নাই বিকজ অলপমান ব্যস্ত আছিলোঁ কাম কাজ লৈ পেলাই নিজৰ পাৰ্চনেল লাইফ লৈ পেলাই সময় ওলাব পৰা নাছিলোঁ কণ্টেণ্ট ক্ৰিয়েশ্যনৰ কাৰণে বাট আজি ফাইনেলি ডিচাইড কৰিলোঁ যে আজি মই এটা আজিৰ পৰা আকৌ আৰম্ভ কৰিম কণ্টেণ্ট ক্ৰিয়েশ্যন ডেইলি ভ্লগেই হওক ট্ৰেভেল ভ্লগেই হওক যেনেকৈ নহওক কিয় চেষ্টা কৰিম আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ হেল্ল' এণ্ড নমস্কাৰ বহুত দিনৰ মূৰত আজি এটা নতুন ভ্লগ আৰম্ভ কৰিবলৈ গৈ আছোঁ আজি হৈছে বিশ্বকৰ্মা পূজা এণ্ড প্লিজ ডু নট মাইণ্ড দ্য বেকগ্ৰাউণ্ড মই এতিয়ালৈকে ৰাতিপুৱা উঠি পেলাই আঁঠুৱাখন খোলাই নাই আৰু ৰুমটো চাফা কৰাই নাই বাট মই ৰেকৰ্ডিং ষ্টাৰ্ট কৰি দিছোঁ তো আজি হৈছে বিশ্বকৰ্মা পূজা আজি এটা হৈছে স্পেচিয়েল ডে সকলো গুৱাহাটীত যিমান অফিচ আছে যিমান দোকান আছে চবতে পতা যায় গতিকে আজি মই সেইকাৰণেই ব্লগটো বনাইছোঁ বহুত দিনৰ মূৰত চাওঁ ব্লগটো কেনেকুৱা হয় বাট আপোনালোকৰ লগত মই একচুৱেলি শ্বেয়াৰ কৰিবলৈ এই ব্লগটো বনাইছোঁ যে মই ক'ত ক'ত যাওঁ কি খাওঁ আমি তিনিবিধ জেগাত যাওঁ বিকজ আমাৰ তিনিখন পূজা হয় মই সকলো পূজা কেইখনেই দেখাম বাট দেন মই ষ্টিল সেইকাৰণে আপোনালোকৰ লগত আজি এই ব্লগটো ষ্টাৰ্ট কৰিছোঁ চ' ডেট মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ যে আজিৰ দিনটো মই ক'ত ক'ত গ'লোঁ কি খালোঁ এণ্ড কি পিন্ধিছোঁ ভেৰি ইম্পৰ্টেণ্ট হয়নে নাই গতিকে আহক এতিয়া ব্লগটো আৰম্ভ কৰোঁ বৰ্তমান ৰাতিপুৱা শুই উঠিয়ে প্ৰথম কাম হৈছে ৰুমটো চাফা কৰা আৰু ৰুমটো চাফা কৰা মানে প্ৰথমে হৈছে আঁঠুৱাখন খুলি পেলাই জাপা আৰু তাৰে পিছত কম্বল কেইখন জাপা আৰু তাৰে পিছত মই লাহে লাহে বিচনাকেইখন ঠিক কৰোঁ আঁঠুৱা লগোৱাটো আমি প্ৰথমে কৰা নাছিলোঁ কিন্তু এতিয়া মেণ্ডেটৰী কৰি দিছোঁ বিকজ এতিয়া ঈশানো লগত হয় এণ্ড নহ'লে বহুত মহ ওলায় আজি এতিয়া অলপ চলপ সৰু সুৰা কিবা কিবি কাম আছে আমি একচুৱেলি ইয়াতে ৰেডি নহওঁ মানে ইয়াতে ৰেডি নোহোৱা কাৰণটো এইটোৱে যে যোৱাকালি মানে একচুৱেলি অফিচৰ পৰা আহোঁতে বহুত বেছি ভিৰ আছিলে মই যদিও গাড়ী লৈ অফিচলৈ গৈছিলোঁ আৰু কুলেনে স্কুটি লৈ গৈছিলে কিন্তু ইমান বেছি ভিৰ হৈছে গুৱাহাটীত এতিয়া স্পেচিয়েলি আমাৰ এই মানে ধীৰেণপাৰা ছাইডটোত বিকজ ইয়াতে ব্ৰিজ বনাই আছে সেইকাৰণে মই গাড়ীখন মানে মাৰ ঘৰতে এৰি থৈ আহিলোঁ আৰু এতিয়া আমাক দাদা এজনে নিব আহিব তো সেইকাৰণে ৰিহাবাৰীত মাক কৈছোঁ যে ব্ৰেকফাষ্ট আমি তাতে কৰিম তাতে ৰেডি হ'ম আৰু তাৰে পিছত আমি পূজাত যাম বাট তাৰে আগতে ইয়াতে অভিয়াছলি চাহকাপ খাই ল'ম আৰু কুলেনে এতিয়া বাইক ধুই আছে বিকজ আজি বিশ্বকৰ্মা পূজা হয় তো অলপ সেইকাৰণে তাৰেই গ্লিমছ দেখাওঁ বাট ইয়াৰে পিছত মেইন ভ্লগটো আৰম্ভ হ'ব যেতিয়া আমি ৰিহাবাৰীৰ পৰা ৰেডি হ'ব ষ্টাৰ্ট হ'ম য'ত মই ৰেডি হোৱা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কি পিন্ধিছোঁ কেনেকুৱা ধৰণে পিন্ধিছোঁ কি কালাৰ পিন্ধিছোঁ স্পেচিয়েলি চ' এতিয়া মানে সেইটোৱে কথা তো এতিয়া আমি চাবলৈ যাওঁ যে আমাৰ কুলেনে কি কৰি আছে তো ব'লক আহক এই গাড়ী ধোৱা মেচিনটো বহুত কামত অহা বস্তু হয় যোনটো আমি আমাজনৰ পৰা লৈছোঁ মই ওপৰত ইয়াতে ফটোখন দেখাই দিছোঁ আৰু ব্ৰেণ্ডটো দেখাই দিছোঁ জিঅ'ৰ হয় লাগিলে মই লিংকটো দি দিম কমেণ্ট ছেকশ্যনত জনাব চাহকাপ ৰেডি কৰি থৈয়ে দিছিলোঁ গতিকে ডাইনিং টেবুলত বহি পেলাই চাহ আৰু বিস্কিট খাই ল'লোঁ আৰু তাৰে পিছত আমি ৰেডি হৈ পেলাই ৰিহাবাৰী যাবলৈ ওলালোঁ মই মেখেলা চাদৰ পিন্ধা নাছিলোঁ সেইটো মই আপোনালোকক দেখামহে তো যিহেতু মই তাতে ৰেডি হ'ম চ' মই পাজামা পিন্ধিয়ে ওলাই গৈছিলোঁ এণ্ড এয়া মই এতিয়া গাড়ীত উঠিলোঁ ইহঁত অলৰেডি উঠিয়ে আছিলে এণ্ড যতীন দাই আমাক নিবলৈ আহিছিলে আৰু এতিয়া যাওঁ আমি ৰিহাবাৰীলৈকে তো তাতে গৈহে ৰেডি হ'ম যেনে লাইক আই অলৰেডি মেনশ্যনড চ' এতিয়া চাই থাকক ৰিহাবাৰী ঘৰত আহি পাই গ'লোঁ এণ্ড এতিয়া মই বিৰাট ধুনীয়া কাপোৰ এযোৰ ওলাইছোঁ মই আপোনালোকক দেখাই আছোঁ এইযোৰ কটনত এৰি দি কাম কৰা কাপোৰ হয় আই এম চিয়'ৰ বিৰাট ধুনীয়া লাগিব ফাইনেল গেটআপটো আপোনালোকক দেখাই আছোঁ কেনেকুৱা হয় চ' ফাইনেলি আই এম ৰেডি মোৰ এই কালাৰটো বহুত ভাল লাগিছে মানে এজ এ ডে কালাৰ মই একচুৱেলি ভাবা নাছিলোঁ যে মোক ইমান শ্বুট কৰিব বাট আই ৰিয়েলি লাভড ইট এণ্ড মই যদি আপোনালোকক লাগে ক'ৰ পৰা লৈছোঁ ডেফিনেটলি জনাম তাৰে পিছত আমি গাড়ী লৈ পেলাই ওলাই আহিলোঁ যিহেতু মোৰো ৰেডি হোৱা হৈ গ'ল বিকজ অলৰেডি লেট হৈ গৈছিলে 11:30 হৈ গৈছিলে এণ্ড আমি 3টা ঠাইত যাবলগীয়া আছিলে মোক ড্ৰাইভাৰ যেন লাগছে তোৰ জাননে ক'ব নোৱাৰো ইমান ধুনীয়া হৈ আহিবি বুলি কি ধুনীয়া হৈ আহিবি মইতো নৰ্মেলি মেখেলা চাদৰ সদায় পিন্ধো নাজানো কিবা ধুনীয়া লাগিছে মানুহজনে যেতিয়া ধুনীয়া লগা বুলি কমপ্লিমেণ্ট কৰে ধুনীয়া লগাটো আৰু বেছি হৈ যায় হয়নে নাই তো তাৰে পিছত আমি ফেক্টৰী আহি পাই গ'লোঁ এয়া আছাম ইণ্ডাষ্ট্ৰিয়েল ষ্টেটত আমাৰ ফেক্টৰী এটা আছে য'ত UPVC ড'ৰ্ছ এণ্ড উইণ্ড'জৰ কাম হয়
তো ইয়াতেও সৰুকৈ পূজা এখন আয়োজন কৰা হৈছিলে য'ত আমি চাকি জ্বলাইছোঁ প্ৰসাদ কৰিছোঁ বামুণ মতা নাছিলোঁ মানে একচুৱেলি বুকিংছবিলাক বহুত বামুণৰ সোনকালে কৰিব লাগে নহ'লে মানে বামুণ লাষ্ট মোমেণ্টলৈকে নাপায় বামুণ মানে পুৰোহিতৰ কথা কৈছোঁ দেই বামুণ বুলি কয় বেয়া নাপাব তো তাৰে পিছত কুলেন আৰু মই মিলি পেলাই ইয়াতে চাকি জ্বলালোঁ চাকি জ্বলাই পেলাই সেৱা কৰিলোঁ সেৱা কৰি উঠি পেলাই আমাক প্ৰসাদখিনি ভাঙিবলৈ দিলোঁ জেনেৰেলি কুলেন অলপমান কেমেৰা চাই হয় ময়ো একচুৱেলি হয় বাট নাজানো মই অলপ চলপকৈ ভ্লগ কৰি লওঁ বাট সি অলপ বেছি কেমেৰা চাই হয় সেইকাৰণে মোক সুধি আছিলে যে ভিডিঅ'টো কিয় অন কৰি থৈ দিছ তো তাৰে পিছত প্ৰসাদখিনি ভাঙিছিলে যিহেতু আমি প্ৰসাদ খালোঁ মই এটা কলে ল'লোঁ বিকজ আমাৰ আৰু পূজাত যাবলৈ আছিলে আৰু আমি ফেক্টৰীৰ পৰা বিদায় ল'বলৈ ল'লোঁ ফেক্টৰীৰ এনেই এই কেম্পাছটোত একচুৱেলি আজি বহুত পূজা আছে চ' সেইকাৰণে মানে ইয়াতে মানুহবোৰ বহুত দেখা পাম তো এতিয়া গাড়ীত উঠিলোঁ গাড়ীত উঠি পেলাই এতিয়া আমি যাবলৈ ওলাইছোঁ আজি মানে বহুত বেছি গৰম আছিলে বহুত বেছি গৰম মানে আগৰ পৰাই হয় বিশ্বকৰ্মা পূজাত মানে সদায় ইমান গৰম পৰে তাৰপিছত ৰাস্তা দি গৈ থাকোঁতে আমি বাটতে মানে ফেক্টৰী ৱৰ্কাৰ এজনৰ মানে ফেমিলিটো দেখা পালোঁ তেতিয়া আমি ৰখি পেলাই তেখেতসকলক মাত দিলোঁ এনেই ইয়াত টিকলি এজনী আহিছে টিকলিজনীকো ধুনীয়াকৈ মাত দিলোঁ তাই বিৰাট মৰম লগা আছিলে দেই Destination 1 done. চ' তাৰে পিছত আমি আহিলোঁ জিমলৈ জিমতো সৰুকৈ পূজা এখন আয়োজন কৰা হৈছিলে এনেই জিমত আগৰ পৰাই সৰুকৈ পূজা আয়োজন কৰে মেম্বাৰ্ছ তেনেকৈ নাহে বাট আমি ষ্টাফখিনি সকলোৱে মিলি পেলাই কৰে মানে তো আহি সেইকাৰণে ভাল লাগে মই সদায় আহি পেলাই এবাৰ দেখা দিওঁ আৰু এয়াই আমাৰ ষ্টাফ ইয়াতে বহুতখিনি ষ্টাফ আছে মানে কমেও 10-15জনমান আছে তো সকলোৱে মানে মিলি পেলাই পূজাখনৰ ঠগিটো ভাঙিলোঁ তাৰপিছত সকলোৱে ফটো উঠিলোঁ একেলগে সৰুকৈ জিমত এখন পূজা দিয়া গৈছিলে পূজাখিনি মই আপোনালোকক দেখালোৱে গতিকে এতিয়া অলপমান চাই নাস্তা কৰিলোঁ কৰি পেলাই এতিয়া আমি মেইন পূজাখনত যাম য'ত আমাৰ মেইন পূজা হয় যোনটো এইবাৰ আমাৰ চানমাৰী ছাইটত হৈছে গতিকে তাতে যাম নিহিকে তাতে জাষ্ট পূজা আৰম্ভ হ'বহে এতিয়া তো আমি এতিয়া যাবলৈ ওলোৱা নাই বাট ওলাম আৰু 10-15 মিনিটছত ওলাই যাম ধৰক তো জিমৰ পূজা হৈ গ'ল ফেক্টৰী পূজা হৈ গ'ল এতিয়া লাষ্ট ডেষ্টিনেশ্যন যাম তো সেইটো হৈছে চানমাৰী চ' আহক এতিয়া জইন কৰক চানমাৰীলৈ যাবলৈ নেক্সট ক'ত চানমাৰী ক'ত সাইট মেইন পূজা দ্যাট অনলি আহি পালোঁ আমি চানমাৰীৰ মেইন পূজাখনত অফিচৰ এইখন আৰম্ভ হৈছে আধা ঘণ্টামান আগত আমি আধা ঘণ্টামান একচুৱেলি লেট হওঁ আৰু এয়া আমাৰ ৰাইজসকলক এবাৰ দেখাই দিছোঁ সকলোকে আৰু ইফালে এটা ভিতৰৰ ফালে পাৰ্টি আছিলে যোনে খোৱাৰ আয়োজন কৰি আছিলে আৰু যিহেতু মানে বহুত বেছি গৰম তো মানে এনেকৈ ছফ্ট ড্ৰিংকছ আৰু অলপমান চাই নাস্তা মানে প্ৰিপেয়াৰ কৰা হৈছিলে আৰু এইফালে খোৱা ৰুমটো চাবলৈ আহিছিলোঁ খোৱা ৰুমটো মানে একদম হিটাৰ টাইপ গৰম হৈ আছিলে পূৰা পূজা সেৱা কৰি উঠি পেলাই প্ৰসাদৰ আয়োজন কৰা হ'ল সকলোকে প্ৰসাদ বিলাইছোঁ মানে একচুৱেলি পূজা শেষ হওঁতে অলপমান দেৰিয়ে হ'ল কিন্তু ভাত খোৱাৰ আগতে ষ্টিল মানে প্ৰসাদখিনি বিলাই ল'লোঁ প্ৰসাদখিনি শেষ কৰি ল'লোঁ আৰু তাৰে পিছত দেওজনে মানে সকলোৰে গাড়ীকেইখন পূজা কৰি দিলে মোৰ গাড়ীখন কিন্তু বেলেগ এটা পাৰ্কিঙত আছিলে মোৰ গাড়ীখন মই পূজা কৰিবই নোৱাৰিলোঁ আৰু এইফালে তাৰে পিছত লগে লগে আমি খোৱাৰ আয়োজনটো আৰম্ভ কৰি দিলোঁ এয়া আমাৰ লেডিজ পাৰ্টিসকল বহি গৈছে আৰু মানে অফিচৰ বাকী ষ্টাফখিনিও বহি গৈছে মই লাহে ধীৰে বহিছোঁ অলপমান আগতে প্ৰথম ছেকেণ্ড বেটছমান গৈ যোৱাৰ পিছতহে মই বহিছোঁ তো এইখিনি মই মানুহখিনি অলপমান দেখাই দিছোঁ সকলোৱে ধুনীয়াকৈ তৃপ্তিৰে খানা আৰম্ভ কৰিছে সকলোৱে মিলি পেলাই এই পূজাখন বহুত ডাঙৰকৈ পাতে আৰু আমি মানে যিমানকেইটা ব্যৱসায়িক প্লেটফৰ্ম আছে চবতে অলপ অলপকৈ সৰুকৈ পূজা হ'লেও পাতোঁ গতিকে বিৰাট ভাল লাগে সেইকাৰণে এভৰি ইয়েৰ কৰোঁ আমি এইটো আৰু এইখন হৈছে মোৰ থাল ফাইনেলি আমাৰ পূজা শেষ হ'ল এণ্ড আমি এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ বেছি তেনেকৈ দেখাবলৈ নোৱাৰিলোঁ বাট যিখিনি পাৰোঁ সেইখিনিয়ে দেখালোঁ দিনটো আজি এনেকৈয়ে গ'ল এণ্ড আই হোপ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব